শিৰোনাম শব্দসংঘ কবি ৰুদ্ৰসিংহ মতক আবৃত্তি দিব্যজ্যোতি বৰদলৈ। শব্দসংঘ কি গভীৰ ব্যাপক, মাটি মেঘ সমুদ্ৰ আকাশ চৰাচৰ নিনাদিত, নে শব্দ শূন্যতাৰ হাতৰ স্বৰ্ণমুদ্ৰা নিনাদহীন অতল নৈশব্দ। তই মোক ধাৰণ কৰ নেকি তোৰ নীলা তেজৰ জৰাই, মই তোক আৱৰি ৰাখোঁ মোৰ আঙুলিৰ হুমুনিয়া আৰু উশাহৰ উপনিষদ। কোৱা নোকোৱা মোৰ অৰ্থহীন অস্ফুট কথাবোৰত, যিবোৰ শোধিত আছে অদৃশ্যই ধাৰৰ তাম্ৰপটত, আৰু কাহানিও নভবা মোৰ কবিতাৰ অনুস্বগাৰ বিসৰ্গৰদৰ পহিলা গোলাপৰ কাঁইট। প্ৰেমৰ উজ্জ্বল পাহিবোৰত শিল নহয় শিল্পময় ইলোলাৰ নাৰীৰ স্তন ৰহস্যঘন নাবিদেশত, অজন্তা জনিৰ এন্ধাৰৰ জ্বলি উঠা নিৰ্লোপ চিত্ৰ কল্পবোৰত সপোন বুলি হয়তো একো নাই মাটিৰ পৃথিৱীত এই পাৰে, যিদৰে সত্য বুলিও একো নাই আকাশৰ সিপাৰে। সপোন কবিৰ হতস্বৰ্গ আবেগ অনন্ত অৰ্বি সাগৰ তলি ঘুমন্ত জোন, অথবা ৰাতিৰ বন্দৰলৈ উঠি অহা এটা জলজ ধুমুহাৰ নিখোজ সময়। সপোন হয়তো অস্থিৰ সময়ৰ অন্য নাম, এন্ধাৰত উঠি যোৱা এটা ৰাতি, ঘোলা চকুৰ ভন, জোৱাৰৰ টিঙত নৃত্যৰতা জুলি নে ধূলি স্বপ্নৰ ৰত্ন প্ৰবাল, ৰত্ন গৰ্ভা কবিৰ শৰীৰটো দেখোঁ মৃত তৰাৰ ছাঁ মৃত্যুৰ খেল চকুই ঠাই। কাৰ শীতল তেজৰ উন্মদনা উশাহৰ তৰিত প্ৰবাহ, কঁপি উঠা বতাহত কাৰ হেৰুৱা আত্মাৰ অস্ফুট চিৎকাৰ, আজিও নিচিনিলো মন্দিৰৰ চিন। সুধিব নেজানে নীলমৰীৰ দৰে সাগৰৰ তলিৰ শংখবোৰ, নুবুজিলো শব্দ ব্ৰহ্মময় আমৃত্যু অমিত আমৃত্যু হৰা হল। নমস্কাৰ।